লোকসভাৰ নিৰ্বাচনৰ দিন ঘোষণা হোৱা নাই যদিও ইতিমধ্যে ঘোষণা হৈছে বিজেপিৰ প্ৰাৰ্থীৰ তালিকা। অসমৰ 11টা লোকসভা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ পিছতেই সাংঘাতিক ব্যস্ততা বাঢ়িছে প্ৰাৰ্থীসকলৰ। ইমূৰৰ পৰা সিমূৰলৈ 11টা লোকসভা সমষ্টিত এতিয়া ব্যস্ত বিজেপিৰ প্ৰাৰ্থীসকল। সকলো প্ৰাৰ্থী ব্যস্ত পুৱাৰ পৰা নিশালৈ। সমষ্টিয়ে সমষ্টিয়ে এতিয়া এনেদৰেই ব্যস্ত বিজেপি প্ৰাৰ্থীসকল। পুৱাই স্বামীৰ আশীৰ্বাদ লৈ দিনটোৰ বাবে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ওলাই যায় গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতামেধি। ঘৰত পূজা ভাগি কৰি নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হ'বলৈ দিনটোলৈ ওলাই যায় নগাঁও লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী সুৰেশ বৰা। নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰি কাজিৰঙা সমষ্টিৰ অন্তৰ্গত বদৰ তিনাজমলৰ ঘাটিত ৰণডংকা বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসৰ। আজি মই ওলাইছোঁ আমাৰ চাউথ কামৰূপৰ তিনিটা সমষ্টি আছে, গতিকে তাত আমাৰ যিসমূহ মণ্ডল আছে সেই মণ্ডল কাৰ্যকৰ্তাসকলৰ লগত আমি বহিম। এয়া বিজুলী কলিতামেধি। বিজুলী গতিৰে আগুৱাই যোৱাৰ পণ লৈ এনেদৰে স্বামীৰ চৰণত সেৱা জনাই বিজুলী কলিতামেধি পুৱাই ওলাই যায় প্ৰচাৰৰ বাবে। গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে সমষ্টিৰ অন্তৰ্গত বকু চমৰীয়া আদি অঞ্চলত চলাইছে নিৰ্বাচনী প্ৰচাৰ। আৰু নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ওলাই বিজেপি প্ৰাৰ্থীগৰাকীৰ হুংকাৰ, এইবাৰ ৰাম ৰাৱণৰ যুদ্ধ হ'ব আৰু ৰামৰূপী মোদীৰ জয় হ'ব। বিজুলী গতিৰে আগুৱাই যোৱাৰ পণ বিজুলী কলিতামেধিৰ। সঁচাকৈ আমি যেতিয়া এই যুদ্ধখনত নামিছোঁ, বাইদেউ কৈছে যে ৰামময় হৈ আছে এতিয়া, আৰু এই ৰাম ৰাৱণৰ যুদ্ধত জয় কাৰ হ'ব সেইটোতো সকলোৱে জানে। নগাঁও লোকসভা সমষ্টিত নতুন উদ্যমেৰে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈছে প্ৰাৰ্থী সুৰেশ বৰা। প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতেই বৰদোৱা থানত আশীৰ্বাদ লৈ এনেদৰে ব্যস্ত হৈ পৰিছে প্ৰাৰ্থীগৰাকী। ৰাইজক সেইখিনিতে মই আমাৰ নগাঁও লোকসভাৰ ভোটাৰ, সন্মানীয় ভোটাৰ ৰাইজক অনুৰোধ কৰিম যে আপোনালোকে ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আপোনালোকে ভোট দিয়ক, আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ভোট দিয়ক, আপোনালোকে বিজেপি দলক ভোট দিয়ক, পদুম ফুলৰ ছবিত আপোনালোকে ভোট দিয়ক, আমাৰ উন্নয়ন হ'ব, আমাৰ ল'ৰা ছোৱালীৰ সংস্থাপন হ'ব, ৰাইজৰ ভাল হ'ব। কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই নিৰ্বাচনী প্ৰচাৰৰ প্ৰথমটো খোজ দিয়ে হুজাইত। হুজাই বিধানসভা সমষ্টি এইবাৰ অন্তৰ্গত হৈছে কাজিৰঙা লোকসভা সমষ্টিত। হুজাইৰ লগতে AIDFৰ ঘাটি বিন্নাকান্দিতো নিৰ্বাচনী ৰণডংকা কামাখ্যা প্ৰসাদ দাসাৰ। আৰু বিন্নাকান্দিত বহু AIDF আৰু কংগ্ৰেছ কৰ্মীয়ে যোগদান কৰিলে বিজেপিত। বদৰ উদ্দিন আজমলৰ ঘাটিত এয়া বিজেপিৰ ৰণশিঙা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্ব হোৱাৰ কাৰণে প্ৰধানমন্ত্ৰী বনাবৰ যিটো আমাৰ ইচ্ছা, এই ইচ্ছাটো তেখেতসকলে প্ৰকট কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।